Do you want to know? Well, I've been thinking about you. And I think I have to listen. Because the sun is... And welcome back to my channel, Tanali's Lifestyle. Apna look atai ke mur channel aur anata video le swagatam janaiso. Akha korisu apnalokate bhale ase nohoy janu jehetu botor ekdom beya so apnaloke nijor care ekdom bohut lobo aur logote apnar hihuti care atake basically lobo karon jehetu botor tu beya hetu kare heta ka sori jor khub hoghonai hoy thake tahotok ekdom thanda nalagabo amar pukur bohut kege bemar hoisile kintu etia bohut kintai bhal paise মেডিসিন সাজেশন দিব লগা হৈছে সব আপোনালোক আটাই ভালে থাকক সুস্থ থাকক আপোনাৰ হিকুটিকো ভালে কোখলে ৰাখক আৰু আজি ভিডিওটো বহুত বেছি ধামাকা হবলে গৈ আছে ভিডিওটো একচুয়ালি আজি এখন বিয়া আছে বিয়াখন খাবলৈ যাম আমাৰ এও লগৰ সো বিয়াখন গৈ কি কি কৰো ইয়াতেখিনি আপোনাক দেখুৱাই থাকিম লগতে এটা স্পেশাল বস্তু আছে আৰু সেইটো কি জানেনে সেইটো হৈছে আলুকা পৰাঠা আজি মই বনাবলৈ গৈ আছো আলুকা পৰাঠা আপোনালোকক গুটে প্ৰচেছখিনি দেখুৱাই থাকিম সো ভিডিওটো হেগলকে চাই থাকিব আৰু যিহকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ So guys, at the school, Google is cool. Poco lahela hai school at the school is thori se thori niya koi. Actually, teachers se koi budiya kamila kori thake bhal lage no. এই হেতু আলুকা পৰাঠা সবতকে বেছি ফেভৰেট হৈছে আজি বৰ্থডে বুলি ভাবিছো আলুকা পৰাঠা বনাই লওঁ আৰু লগতে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছো সো প্ৰথমে মই আলুখিনি বইল কৰি লম আৰু আলুখিনি বইল কৰি মই যেতিয়া নিমখ দিছো সো মাত্ৰ দুটা চিটিয়ে লগাব দিম বেছি কষ্টতে লগালে গলি যাব আৰু এতিয়া মই পৰিমাণ অনুযায়ী ময়দা লৈ লৈছো তকমান নিমখ দি লম আৰু মই এক্সট্ৰাকৈ গৰম পানী ইউজ নকৰো মই নৰ্মেল পানী ইউজ কৰিছো সো মই প্ৰথমে ডোটো ৰেডি কৰি লৈছো আৰু আপোনালোকে আটাও ল'ব পাৰে বা ময়দাও ল'ব পাৰে এইটো অপচনেল হয় মই ময়দা লৈছো আৰু ময়দা ল'লে খাবলৈ বেছি টেষ্ট হয় আৰু আপোনালোকে নৰ্মেল আটা মৰা দৌৰ নিচিনাই লৈ ল'ব অকণমান চফ্ট হ'ব লাগে জানিবা এইটো সো গাইছ এতিয়া আলুখিনি মোৰ বইল হৈ গ'ল আৰু মই বাকলিখিনি ধুনীয়াকৈ এৰি ল'লোঁ আৰু লগতে মই পিঁয়াজ কাটি লৈছোঁ একদম মিহি মিহিকৈ হ'লে ধুনীয়াকৈ সিঁচি চাই আৰু নেক্সট এতিয়া মই আলুখিনিত অকণমান আদা এড কৰিছোঁ বেছিকৈ আদা এড কৰিলে ফ্লেভাৰটো বেয়া লাগে মোৰ বেয়া লাগে দেই চ' অকণমান এড কৰিছোঁ তাৰপিছত দিছোঁ পিঁয়াজ আৰু ধুনীয়াকৈ মিহিমিকৈ কুটি লৈছোঁ ধনিয়া তাৰপিছত দিছোঁ মই হাফ টিস্পুন ধনিয়া পাউডাৰ তাৰপিছত হাফ টিস্পুন জিৰা পাউডাৰ দি লৈছোঁ তাৰপিছত দি লৈছোঁ হাফ টিস্পুন নিমখ আৰু নেক্সট দিছোঁ মই হাফ টিস্পুনতকৈ অকণমান কম চেনি এড কৰিছোঁ চেনি দিলে অকণমান মানে ভাল হয় খাবলৈ কি কথা জানেনে গাইজ কথাটো হৈছে নিজ হাত জগন্নাথ হয় নহয় চ' হাতে দি ভালকৈ ধুই মেলি লৈ হাতখন ইয়াতে চ' গাইজ মোৰ ফাইনেলি ষ্টাফিংখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল চ' এতিয়া মই ডোটোৰ পৰা অকণমান ডাঙৰকৈ লৈ লৈছোঁ ডাঙৰকৈ ল'লে আলু বেছিকৈ বঢ়াই দিব লাগিব আৰু যিহেতু আলু কাপাৰিঠা আলু বেছিকৈ দিলে ভাল লাগিব হয়নে নহয় টেষ্টি টেষ্টি লাগিব আৰু এনেকৈ মই আঙুলিৰে অকণমান বহলাই লৈছোঁ পেৰাটোৰ নিচিনাকৈ চ' এতিয়া মই ষ্টাফিং ইয়াতে যিমান পাৰোঁ বেছিকৈ বঢ়াই দিম তেতিয়াহে টেষ্টি হ'ব হয়নে নহয় চ' এতিয়া ছাইড দুটা অকণমান বহলাই ল'ম লৈ পেলাই যাতে আলুখিনি মাজত সোমাই যায় তেনেকৈ মই ফাষ্টটো কৰি দিছোঁ পূৰা আৰু দি পেলাই ছাইডকেইটা মই এনেকৈ জইন কৰি দিম আৰু এতিয়া কি কৰিম এইটো ছাইডৰ পৰা ডাইৰেক্ট লৈ গৈ পেলাই এইটো ছাইডত দি দিম দি পেলাই ম'ম'টোৰ নিচিনা হৈছে দেখিছেনে দি পেলাই এনেকৈ অকণমান প্ৰেছ কৰি দি মই ইয়াতে ময়দা লগাই দিম তেতিয়া ধুনীয়াকৈ বেলিব পাৰিম এইটো একদম ইজি টেকনিক হয় দেই আপোনালোকে ট্ৰাই কৰি নিশ্চয় চাব চ' এতিয়া বেলি লওঁ আৰু যিমান পাৰোঁ মই অকণমান পাতল কৰিব ট্ৰাই কৰিম কিন্তু আলুকা পৰাঠা অকণমান মোটা মোটা নিচিনা হৈ থাকে যিহেতু ভিতৰত আলু থাকে তথাপিও যিমান পাৰোঁ অকণমান পাতল কৰি দিলে ধুনীয়াকৈ ছাইডবিলাক সিজি যায় চ' এতিয়া মই ধুনীয়াকৈ বেলি লৈছোঁ আৰু অকণমান চাইজটো ডাঙৰেই হৈছে খাবলৈ ভাল হয় ডাঙৰ হ'লে অকণমানি হ'লে ক'তনো ভাল লাগিব আলুকা পৰাঠা বেছি বেছিকৈ খাম ন এয়া চাওকচোন এই ইমানমান মোটা হৈছে ছাইডটো আপোনালোকেও এনেকৈ অকণমান মোটা কৰি ল'ব তেতিয়া খাবলৈ বেছি ভাল হয় চ' গাইজ যেতিয়া মই ধুনীয়াকৈ পেনখন অকণমান প্ৰিহিট কৰি লৈছোঁ লৈ পেলাই ধুনীয়াকৈ পৰঠাখন দি ল'ম মই প্ৰথমে একৰ পৰা দুই মিনিট দুটা ছাইডে অকণমান পুৰি ল'ম যাতে বস্তুটো সিজি যায় তাৰপিছতহে লাহেকৈ তেল এড কৰিম ইয়াত দেখিছেনে গাইজ মই প্ৰথমে দুটা ছাইডে অকণমান ধুনীয়াকৈ পুৰি লৈছোঁ
যেতিয়া মানে সিজাৰ নিচিনা হয় দুটা চাইড তাৰপিছতহে মই ৰিফাইন তেল ইয়াতে এড কৰি দিছোঁ প্ৰথমে এটা চাইডত ৰিফাইন তেল দি লৈছোঁ তাৰপিছত ওলোটাই দি পেলাই নেক্সট চাইডতো অকণমান ৰিফাইন তেল দি ল'ম আৰু তেলখিনি দি উঠাৰ পিছত আৰু অকণমান সময় আপোনালোকে চাইডবোৰ চাই ল'ব যদি ভালকৈ পুৰা যোৱা নাই চ' আপোনালোকে অকণমান চাটখিনি পুৰি ল'ব আৰু এয়া মোৰ আলগা পাইথা ৰেডি হৈ গ'ল চ' প্ৰথমখনৰ নিচিনাকৈ মই তাৰ লগতে আকৌ চাৰি পাঁচখনমান একেলগে বনাই ল'লোঁ এয়া গাইজ দ্য ফাইনেল লুক অফ মাই আলুকা পাৰাঠা আৰু এতিয়া ধুনীয়াকৈ চচৰ লগত চাৰ্ভ কৰি দিলোঁ প্লেট খালী কেনেকুৱা আহিছে হ'ব খাব অ' মাকে এনেকুৱা হৈছে খাব চ' গাইজ ভাবিছোঁ এতিয়া এখন বিয়া খাই আহোঁ আমাৰ এওঁৰ লগৰ ল'ৰা মই আপোনালোকক দেখুৱাই থাকিম বিয়াত কি কি কৰোঁ আমাৰ পুকুক দেখুৱাই দিছোঁ চাওক বাবা আহিব ৰবা আমি এতিয়া বিয়া খাব যাম ন চ' গাইজ তাত গৈ লগ পাই থাকিম গাইজ গাইজ বিয়ালৈ গৈ পেলাই দেখিলোঁ চবেই ইমান ধুনীয়াকৈ ডান্স কৰি আছে তাহাঁতৰ ৰিলেটিভ হয় ছিংগাৰজন এজন তাহাঁতে মাতিছে ছিংগাৰ শ্ব' একদম আমিও ঠিক যে ডান্স কৰি ল'লোঁ কি ভাল লাগিলে ন চ' গাইজ বিয়ালৈ গৈ খানাটোৱে মেইন হয়নে নহয় এয়া মই মোৰ খানা লৈ ল'লোঁ কি টেষ্টি আছিলে দেই বহুত খানা ভিডিওটো ছেকেণ্ড কাপলে জনাবলৈ নাপাহৰিব আৰু যদি চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে চাইডত থকা বেলেগ এটা প্ৰেছ কৰি থৈ দিব যাতে আপুনি মোৰ আহি থকা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আগতে পাই থাকে তেনেহ'লে লগ পাম আৰু এটা নতুন ভিডিঅ' টিল দেন টেক কেয়াৰ বাই বাই চি ইউ চুন লাভ ইউ অল